আপনার নাম তো? মনালিসা সুটিয়া লহন। ঘর? ঘর খাকরি থানা। এতিয়া মই মৰাণৰ পৰা আহিছোঁ। ইয়াতে দেউতাহঁতৰ ঘৰতে আছো এতিয়া মই। তাৰপিছত মানে মই ইয়াত পাতি দিম বুলি মনতে ভাবি থৈছিলোঁ। তাৰপিছত ইটো সিটো হোৱাৰ পিছত মই দিব পৰা নাছিলোঁ। তাৰপিছত যোৱা সপ্তাহ মানে ল'ৰাটো চাৰিদিন লেট্ৰিন বন্ধ হ'ল, চাৰিদিন লেট্ৰিন নাই কৰা। মই ইমান চিন্তা কৰিছোঁ। তাৰপিছত সেইদিনাখন কালি ৰাতি, আগদিনাখন ৰাতি মানে মই ৰাতি 3 বজাত উঠি প্ৰাৰ্থনা কৰিছোঁ, প্ৰভু হে প্ৰভু মই জানো মোৰ ভুল হৈছে, মই তোমাক আগবঢ়াই থৈছোঁ কিন্তু মই দিব পৰা নাই, মোৰ এইটো বাধাও আহি আছে, তুমি সেইটো জানা, মই কাইলৈ যাম, তোমাৰ যিটো মই দিম বুলি ভাবিছোঁ সেইটো মই কৰিম, তুমি ল'ৰাটো ৰাতিপুৱাই মানে লেট্ৰিনটো যাতে হৈ যায়। ৰাতিপুৱাই শুই উঠিছে, শুই উঠি পিনে মই লেট্ৰিন লাগিছে, লেট্ৰিন লাগিছে বুলি কৈছে, তাৰপিছত সেই লেট্ৰিন কৰিছে। তাৰপিছত মই গৈ আৰু লগে লগে পাতিখিনি লৈ আহিছোঁ আৰু ইয়াত দিবলৈ। তোমাৰ নামটো? সদায় প্ৰাৰ্থনা কৰিবা দেই।